স্কিন গ্লাছৰ দৰে জিলিকিব যদি গ্লিচাৰিন আপোনালোকে এনেদৰে ব্যৱহাৰ কৰে। পাৰ্লাৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰিব নালাগে যদি আপোনালোকে গ্লিচাৰিন মই দেখুওৱাৰ দৰে ব্যৱহাৰ কৰে। স্কিনখন একেবাৰে গ্লাছৰ দৰে জিলিকিব, তাৰ লগতে বগা উজ্জ্বল হ'ব, স্কিনখন একেবাৰে কোমল হৈ যাব সৰু ল'ৰা ছোৱালীৰ দৰে। তাৰ লগতে স্কিনৰ পৰা ক'লা দাগ, পিগমেণ্টেশ্যন, ডাৰ্ক স্পটসমূহ দূৰ হ'ব। তাৰ লগতে যদি আপোনালোকৰ স্কিনখন বহুত বেছি ড্ৰাই হৈ পৰিছে, সেই ড্ৰাইনেছো আপোনালোকৰ স্কিনৰ পৰা বহুত কম সময়ত দূৰ কৰিব। প্ৰথমবাৰ ব্যৱহাৰ কৰি আপোনাৰ স্কিনখন একেবাৰে জিলিকি উঠিব, কোমল হৈ যাব, তাৰ লগতে একেবাৰে ভিতৰৰ পৰা আপোনাৰ স্কিনত থকা লেতেৰাসমূহ ওলাই আহিব। গ্লিচাৰিনটো আমি সকলোৱে ব্যৱহাৰ কৰোঁ, কিন্তু এনেদৰে যদি আপোনালোকে ব্যৱহাৰ কৰে আপোনাৰ স্কিনৰ কালাৰে চেঞ্জ হৈ যাব। ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষৰলৈকে চাব, অলপো কেমিকেল ব্যৱহাৰ নকৰাকৈ চাব, আপোনাৰ স্কিনখন আজি একেবাৰে জিলিকি বগা উজ্জ্বল হৈ পৰিব। এইটো এটা স্কিন হোৱাইটনিং আৰু ব্ৰাইটনিং ফেচিয়েল হয়, যিটো আপোনালোকে গ্লিচাৰিন ব্যৱহাৰ কৰি ঘৰতে কৰিব পাৰিব। আৰু এই গ্লিচাৰিন ফেচিয়েলটোৰ লগতে মই আজি আপোনালোকৰ মাজলৈ এটা নাইট ক্ৰীমো লৈ আহিছোঁ, যিটো বহুতে কমেণ্ট কৰি সুধি আছিলে এটা ভাল নাইট ক্ৰীমৰ নাম ক'বলৈ, যিটো মই ব্যৱহাৰ কৰি আছোঁ। আৰু এই নাইট ক্ৰীমটোৱে আপোনাৰ স্কিনখন বগা উজ্জ্বল কৰাৰ লগতে স্কিনৰ পৰা ক'লা দাগ, পিগমেণ্টেশ্যন মাত্ৰ এসপ্তাহৰ ভিতৰত দূৰ কৰিব। তাৰ লগতে যিসকলৰ সৰু সৰু তিলৰ সমস্যা আছে আপোনালোকেও ব্যৱহাৰ কৰক, চাব সেই সমস্যা আপোনালোকে লাহে লাহে দূৰ হোৱা দেখা পাব। আৰু মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ হোম ৰেমেডিসমূহ আনি থাকোঁ। যদি আপোনালোকে চাই থাকিব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজিৰ ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব, তাৰ লগতে কেনেকুৱা পাইছে সেয়াও জনাব। এতিয়া মই আপোনালোকক গ্লিচাৰিন ফেচিয়েলৰ প্ৰথমটো ষ্টেপ কেনেদৰে কৰিব লাগিব সেয়া দেখুৱাম। তাৰ কাৰণে আমাক লাগিব প্ৰথমতে কেঁচা গাখীৰ। আৰু এইফালে লৈ লৈছোঁ মই 2 চামুচ কেঁচা গাখীৰ, আৰু আপোনালোকেও পাৰিলে কেঁচা গাখীৰে ব্যৱহাৰ কৰিব। তাৰ লগতে ইয়াত মই লৈছোঁ এচামুচ গ্লিচাৰিন, আৰু প্ৰতিটো ষ্টেপতে আমাক গ্লিচাৰিন লাগিবই, কাৰণ এইটো হৈছে গ্লিচাৰিন ফেচিয়েল। আৰু ইয়াত মই লৈ লৈছোঁ এচামুচ গ্লিচাৰিন, আৰু আপোনালোকৰ ওচৰত যদি গ্লিচাৰিন নাইবা যদি আপোনালোকে এটা ভাল গ্লিচাৰিন বিচাৰি আছে, তেন্তে আপোনালোকে উইচ কেয়াৰৰ এই গ্লিচাৰিনটো ব্যৱহাৰ কৰিব পাৰে। এইটো হৈছে 100% পিয়ৰ গ্লিচাৰিন, ইয়াত কোনো ধৰণৰ ভেজাল নাই। এইটো আপোনালোকে স্কিন, চুলি আৰু বডিত ব্যৱহাৰ কৰিব পাৰিব। আৰু ইফালে মই এতিয়া গ্লিচাৰিন আৰু কেঁচা গাখীৰখিনি ভালদৰে মিক্স কৰি ল'লোঁ। আৰু এইটো ব্যৱহাৰ কৰাৰ আগত মই প্ৰথমতে ফেচ ৱাছ কৰি লৈছোঁ। আৰু আপোনালোকেও প্ৰথমতে ভালদৰে ফেচ ৱাছ কৰি ল'ব। ফেচিয়েলটো কৰাৰ পিছত আপোনালোকে অকল ঠাণ্ডা পানীৰেহে মুখখন ধুব লাগিব, সেইটো কাৰণে প্ৰথমতে আপোনালোকে ভালদৰে ফেচ ৱাছটো কৰি ল'ব। এয়া মই ডট এণ্ড কি ভিটামিন C+E ছুপাৰ ব্ৰাইট ফেচ ৱাছটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি এটা ভাল ফেচ ৱাছ বিচাৰি আছে এইটো ব্যৱহাৰ কৰিব পাৰে। লিংকটো বাৰু মই ডেছক্ৰিপশ্যনতে দি দিম। এয়া মই ভালদৰে মুখখন ধুই ল'লোঁ, আৰু এতিয়া মুখখন পুৰা ক্লিন হৈ গ'ল। এতিয়া মই অলপ কপাহত এয়া কেঁচা গাখীৰ আৰু গ্লিচাৰিনৰ যিখিনি মিশ্ৰণ সেইখিনি লৈ লৈছোঁ, আৰু ভালদৰে গোটেই মুখখন মুচি ল'ম। আপোনালোকে এনেদৰে এইটো ষ্টেপ কৰাৰ পিছত চাব, যিমানেই ফেচ ৱাছ নকৰক লাগিলে, কিন্তু এইটো ষ্টেপৰ পৰা আপোনালোকৰ স্কিনখন বহুত বেছি চাফা হ'ব। মানে বহুতখিনি লেতেৰা ওলাই, যিটো আপোনালোকে নিজে চকুৰে দেখা পাব। এয়া দেখিছে নহয়, মই ভালদৰে গোটেই মুখখন ক্লিন কৰি লৈছোঁ। আৰু একেবাৰে শেষত আপোনালোকক দেখুৱাম কিমান বেছি লেতেৰা ওলাই। মই আপোনালোকৰ মুখৰ আগতে ফেচ ৱাছ কৰিলোঁ, কিন্তু এইটো ষ্টেপৰ পৰা বহুত ধুনীয়াকৈ স্কিনৰ পৰা একেবাৰে লেতেৰাসমূহ ভিতৰৰ পৰা ওলাই আহে। আপোনালোকে সপ্তাহত এবাৰ হ'লেও এই ফেচিয়েলটো কৰক, চাব আপোনালোকৰ স্কিনখন একেবাৰে চেঞ্জ হৈ যাব। আৰু কপাহডোখৰ চাওকচোন কিমান বেছি লেতেৰা ওলাই আহিছে, যদিও মই ফেচ ৱাছ কৰিয়ে লৈছিলোঁ প্ৰথমতে। প্ৰথমটো ষ্টেপ বাৰু কৰা হৈ গ'ল, আৰু ৰিজাল্ট আপোনালোকে দেখা পালেই। আৰু এতিয়া কৰিম ছেকেণ্ডটো ষ্টেপ। তাৰ কাৰণে লাগিব আমাক কেঁচা গাখীৰ, আৰু মই ইয়াত 2 চামুচ কেঁচা গাখীৰ ব্যৱহাৰ কৰিছোঁ। তাৰ লগতে ইয়াত দিছোঁ মই এচামুচ গ্লিচাৰিন, আৰু এইটো মই বনাই আছোঁ মাছাজ ক্ৰীম, যিটো আমি ছেকেণ্ড ষ্টেপত মাছাজ কৰিব লাগিব। আৰু এতিয়া মই ইয়াত ব্যৱহাৰ কৰিছোঁ এচামুচ মৌজোল, আৰু মৌজোল আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল হয়। মৌজোলে আমাৰ স্কিনৰ ভিতৰৰ পৰা লেতেৰাসমূহ উলিয়াই অনাৰ লগতে স্কিনখন বগা উজ্জ্বলো কৰে, তাৰ লগতে স্কিনৰ পৰা ড্ৰাইনেছো দূৰ কৰে। এই তিনিটা বস্তু মই এতিয়া ভালদৰে মিক্স কৰি ল'ম। ইয়াত দেখিছে নহয় ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল। এতিয়া মই ইয়াত ব্যৱহাৰ কৰিম 2 চামুচ এল'ভেৰা জেল। যদি আপোনালোকৰ ওচৰত এল'ভেৰা জেল নাই, এল'ভেৰা গছ যদি ঘৰত আছে, তাৰে অলপ জেল আপোনালোকে উলিয়াই লৈ ব্যৱহাৰ কৰিব পাৰিব। আৰু এতিয়া মই 2 চামুচ কিনি অনা এল'ভেৰা জেলেই লৈছোঁ, আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। আপোনালোকৰ ওচৰত যদি ঘৰতে থকা এল'ভেৰা গছ আছে, তেন্তে সেয়া ব্যৱহাৰ কৰিব, তাত আপোনালোকে বেছি ধুনীয়া ৰিজাল্ট পাব। অলপ সময় ভালদৰে মিক্স কৰাৰ পিছত এইখিনি এতিয়া ৰেডি হৈ গ'ল, আৰু এতিয়া এইখিনি কেনেদৰে ব্যৱহাৰ কৰিব লাগিব সেয়া দেখুৱাম। প্ৰথমতে আপোনালোকে এইখিনি ভালদৰে গোটেই মুখখনতে লগাই ল'ব। তাৰপিছত কেনেদৰেনো মাছাজ কৰিব লাগিব সেয়াও দেখুৱাম। একেবাৰে চিম্পলকৈ দেখুৱাম, যাতে সকলোৱে কৰিব পাৰে। আৰু এইফালে মই গোটেই মুখখনতে ভালদৰে লগাই লৈছোঁ। আৰু এইটো ষ্টেপ কৰাৰ পিছত যে স্কিনখন ইমানেই বেছি কোমল হয়, ইমানেই বেছি উজ্জ্বল হয়, আপোনালোকে যেতিয়া ব্যৱহাৰ কৰিব দেখা পাব। আৰু এতিয়া মই হাতকেইখনেৰে ধুনীয়াকৈ মাছাজ কৰিম।
একেবাৰে চিম্পলকে দেখুৱাইছোঁ, এনেদৰে আপোনালোকে মাছাজ কৰি যাব ভালদৰে গোটেই মুখখনতে। আৰু এইটো ষ্টেপৰ পিছত আপোনালোকৰ স্কিনখন একেবাৰে ক্লিন হৈ যাব, বগা উজ্জ্বল হ'ব, সৰু ল'ৰা-ছোৱালীৰ দৰে একেবাৰে কোমল হৈ পৰিব। আপোনালোকে ব্যৱহাৰ কৰিব আৰু ৰিজাল্ট আপোনালোকে জনাবলৈ নাপাহৰিব। এই দেখিছে নহয় মই যেনেদৰে কৰি গৈছোঁ, আপোনালোকে চিম্পলকে কৰি যাব। আৰু ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাব, কাৰণ একেবাৰে শেষত মই আপোনালোকক নাইট ক্ৰীমটো দেখুৱাম, যিটো আপোনালোকে এসপ্তাহৰ ভিতৰতে স্কিনখন বগা উজ্জ্বল কৰিব পাৰিব। বহুত বেছি ভাল পাব আপোনালোকে এবাৰ ট্ৰাই কৰি চাব নাইট ক্ৰীমটো। এয়া দেখিছে নহয় মই এনেদৰে ভালকৈ মাছাজ কৰি ল'লোঁ। আৰু এতিয়া মোৰ মাছাজ কৰা হৈ গ'ল আৰু আপোনালোকে মাছাজটো 5ৰ পৰা 10 মিনিটলৈকে কৰিব পাৰিব। যদি সময় থাকে 10 মিনিট কৰিব, সময় নাথাকিলে 5 মিনিট কৰিলেই হ'ল। আৰু এতিয়া ভালদৰে ঠাণ্ডা পানীৰে মুখখন ধুই ল'ব। মই এয়া ভালদৰে ঠাণ্ডা পানীৰে মুখখন মুচি লৈছোঁ। আৰু দেখা পাইছেই স্কিনখন কিমান বেছি গ্ল' কৰিছে, বগা উজ্জ্বল হৈছে, অলপো ড্ৰাইনেছ থকা নাই স্কিনখনত মোৰ। মুখখন মই ভালদৰে ধুই ল'লোঁ। এতিয়া কৰিম 3 নম্বৰটো ষ্টেপ। 3 নম্বৰ ষ্টেপ কৰাৰ আগতে কিমান বেছি গ্ল' কৰিছে ন স্কিনখন। আৰু 3 নম্বৰ ষ্টেপটোৰ কাৰণে লাগিব আমাক আকৌ এচামুচ গ্লিচাৰিন, আৰু এইটো একেবাৰে শেষৰটো ষ্টেপ হয়। তাৰপিছত লাগিব আমাক এচামুচ গোলাপ জল, আৰু এইটো ষ্টেপৰ পিছত যে আপোনালোকে স্কিনখন দেখি মনটোৱে ভাল লাগি যাব। ইয়াত দেখিছে নহয় এচামুচ লৈ ল'লোঁ। তাৰপিছত লাগিব আমাক নেমুৰ ৰস এচামুচ। নেমুৱে আমাৰ স্কিনখন বগা উজ্জ্বল কৰে, তাৰ লগতে স্কিনৰ পৰা ক'লা দাগসমূহো দূৰ কৰাত সহায় কৰে। গ্লিচাৰিন আৰু গোলাপ জলৰ লগত নেমুৰ ৰস লগালেতো একেবাৰে যাদুৰ দৰে কাম কৰে। যিসকলে ব্যৱহাৰ কৰে তেওঁলোকে এইটো জানেই। আৰু এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এনেদৰে গ্লিচাৰিন আৰু গোলাপ জলৰ লগত নেমুৰ ৰস মিক্স কৰি লগালে কোনো ধৰণৰ প্ৰব্লেম নহয়। ডাইৰেক্ট মানে সুদা নেমুটোহে মুখত লগাব নালাগে, কিহবাৰ লগত মিক্স কৰি লগালে একো নহয়। আৰু একেবাৰে শেষৰটো ষ্টেপত নেমুৰ ৰস, গোলাপ জল, গ্লিচাৰিনৰ মিশ্ৰণটো গোটেই মুখখনতে ভালদৰে লগাই ল'ব। আৰু এইটো ষ্টেপত কোনো ধৰণৰ মাছাজ কৰিবও নালাগে, অকল মুখখনত ভালদৰে লগাই ল'ব। এই ফেচিয়েলটোৱে অকল স্কিনখন বগা উজ্জ্বল কোমলেই নকৰে, তাৰ লগতে আপোনালোকৰ স্কিনৰ পৰা ছানটেনো দূৰ কৰিব। যদি আপোনাৰ স্কিনখন আগৰ দৰে উজ্জ্বলতা নোহোৱা হৈছে, সেই উজ্জ্বলতাও আপোনালোকৰ ঘূৰাই আনিব। ইমানেই বেছি পাৱাৰফুল হয় এই গ্লিচাৰিনৰ ফেচিয়েলটো। আৰু এতিয়া মোৰ গোটেই মুখখনতে ভালদৰে লগোৱা হৈ গ'ল। আৰু এতিয়া মই এইখিনি 5 মিনিট এনেদৰে মুখত লগাই থ'ম, তাৰপিছত ঠাণ্ডা পানীৰে মুখখন ধুই ল'ম। আৰু 5 মিনিট হৈ গ'ল, এতিয়া মই ঠাণ্ডা পানীৰে মুখখন ধুই ল'ম, কিন্তু ফেচ ৱাছ নকৰিব। আৰু এতিয়া মুখখন দেখা পাইছেই, ধুই আহিলোঁ, কিমান বেছি গ্ল' কৰিছে, একেবাৰে গ্লাছৰ দৰে জিলিকি আছে একো নলগোৱাকৈয়ে। আৰু এতিয়া মই লগাই ল'ম মোৰ ফেভৰেট নাইট ক্ৰীমটো। যদি আপোনালোকে এটা ভাল নাইট ক্ৰীম বিচাৰি আছে, যিটোৱে আপোনালোকক 100% স্কিনখন বগা উজ্জ্বল কৰিব, তেন্তে এইটো ব্যৱহাৰ কৰক। মই লিংক বাৰু ডেছক্ৰিপশ্যনতে দি দিছোঁ, যেতিয়া আপোনালোকক দেখুৱাই থাকিম তাৰ তলতে ওলাব, তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব। আৰু এইটো লগোৱাৰ লগালগেই স্কিনখন ইমানেই ধুনীয়া গ্ল' কৰে, আপোনালোকে ৰাতি শোৱাৰ আগত এই নাইট ক্ৰীমটো ব্যৱহাৰ কৰিব। চাব বহুত ধুনীয়া ৰিজাল্ট, মাত্ৰ এসপ্তাহৰ ভিতৰত স্কিনখন বগা উজ্জ্বলো হ'ব, ক'লা দাগসমূহো আপোনালোকে লাহে লাহে দূৰ হোৱা দেখা পাব। মানে এসপ্তাহতে ৰিজাল্ট পাবই আপোনালোকে, 100% গেৰাণ্টি আছে। মই ব্যৱহাৰ কৰি ভাল পাইছোঁ কাৰণে আপোনালোকক কৈছোঁ, আৰু আপোনালোকেতো ডেইলি মোৰ ভিডিঅ' চাই থাকে, আপোনালোককনো কিয় মিছাটো ক'ম। আপোনালোকে এবাৰ আনি ব্যৱহাৰ কৰি চাব, আৰু ৰিজাল্টটো কেনেকুৱা পাইছে সেয়া জনাবলৈ আহি নাপাহৰিব। এয়া মই ভালদৰে লগাই ল'লোঁ। আৰু যিসকলৰ নাইট ক্ৰীমটো নাই, আপোনালোকেনো ফেচিয়েলটো কৰাৰ পিছত কি ব্যৱহাৰ কৰিব সেয়াও দেখুৱাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, শেষৰলৈকে চাই থাকক। আৰু এই নাইট ক্ৰীমটোৰ লিংকো আপোনালোকে পাই যাব, আৰু মই দিয়া লিংকত ক্লিক কৰি অৰ্ডাৰ কৰিলে এটা ধুনীয়া ডিছকাউণ্টো পাব। আৰু যেতিয়া মই এই ক্ৰীমটো দেখুৱাই থাকিম আপোনালোকক, তলতে ওলাই থাকিব চাব, তাতে ক্লিক কৰি দিব। মানে বহুতে লিংকটো বিচাৰি নাপায়। আৰু যিসকলৰ নাইট ক্ৰীমটো নাই, আপোনালোকে অলপ গ্লিচাৰিন লৈ ল'ব, তাৰ লগতে এয়া লৈ ল'ব অলপ গোলাপ জল, ভালদৰে মিক্স কৰি ল'ব, মানে একেবাৰে শেষৰটো ষ্টেপৰ কথা কৈছোঁ। তাৰপিছত এনেদৰে লগাই আৰু শুই থাকিব। আৰু ৰাতিপুৱা শুই উঠি ৰিজাল্টটো আপোনালোকে দেখিতো আচৰিত হৈ যাব। ইমানেই ধুনীয়া স্কিনখন বগা উজ্জ্বল গ্ল' কৰিব, তাৰ লগতে স্কিনখন একেবাৰে জিলিকি উঠিব। যিসকলৰ স্কিন বহুত বেছি বেয়া, বহুত বেছি ডেমেজ হৈ গৈছে, আপোনালোকে সপ্তাহত দুবাৰকৈ ব্যৱহাৰ কৰক এই ফেচিয়েলটো। আৰু যিসকলৰ স্কিন নৰ্মেল হয়, ইমানো বেছি প্ৰব্লেম নাই, আপোনালোকে সপ্তাহত এবাৰ ব্যৱহাৰ কৰক। কম বয়সত বয়সৰ চাপ পৰা সমস্যাটোও দূৰ কৰিব এই ফেচিয়েলটোৱে। আৰু যদি আপোনালোকে ব্যৱহাৰ কৰি থাকে, তেন্তে বয়সৰ চাপো কম বয়সত নপৰে। আৰু আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ, বাই।